চাওতে চাওতে হেপাগৰ বিহুৰী বাপুৰীখন বিহুদি নিচেই কাষত এটা চৌদিকে চলিছে বিহুৰী কাৰণৰ বিয়া উপস্থিতি কি উজনি কি নামনি মই আপোনাৰ পূজা শিৱসাগৰৰ বেজগাঁৱত আৰু বেজগাঁৱৰ যি মহিলা হস্তী আছে মহিলা হস্তী উদ্যোগত আয়োজন কৰা হৈছে বিহু কৰ্মশালা আমি সামগ্ৰিক পৰিচয় মুখৰিত মনত আছে মনে হ'ব কিদৰে বেজগাঁও সাংস্কৃতিক মহিলা সমিতিৰ উদ্যোগত 15 দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত কৰা হৈছে বিভিন্ন কৰ্মশালা আৰু বিহু নাচ কৰ্মশালা বিভিন্ন প্ৰান্তৰ কণ কণ শিশুসকল অংশগ্ৰহণ কৰিছে প্ৰায় 200ৰো অধিক কৰ্মশালা অংশগ্ৰহণ কৰিছে যিটো ক'ব লাগিব চাওঁতে চাওঁতে হেঁপাহৰ বিহুটি নিচেই কাষত এটা চৌদিশে চলিছে বিহুটি কাৰণৰ ব্যাপক উপস্থিতি কি উজনি কি নামনিৰে সকলোতে একে পৰিৱেশ মই বাৰু উপস্থিত আছোঁ বেজগাঁৱত আৰু বেজগাঁৱত যি সাংস্কৃতিক মহিলা সমিতি আছে মহিলা সমিতিৰ উদ্যোগত আয়োজন কৰা হৈছে বিভিন্ন কৰ্মশালা দুৰ্বল কৰ্মশালা আৰু দুৰ্বল কৰ্মশালাৰ যি সামগ্ৰিক পৰিৱেশ আমি পুংপুৰে দাস চাওঁছোঁ ক'ব লাগিব যিহেতু বিহু সমাগত আৰু বিহুক লৈ সমগ্ৰ ৰাজ্যত এটা উখল মাখল পৰিৱেশ মূল পাপাক শব্দতে মুখৰিত হৈছে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে কি উজনি কি নামনি শিৱসাগৰ দেখিবলৈ আৰু শিৱসাগৰত বেজগাঁও সাংস্কৃতিক মহিলা সমিতিৰ উদ্যোগত আয়োজন কৰা হৈছে 15 দিনীয়া কাৰ্যসূচীৰে বিভিন্ন কৰ্মশালা আৰু উদ্যোগটো আছে আপোনাৰ ভাষ্য ব্যৱস্থা কৰিম কেনেদৰে এতিয়া কাৰ্যসূচী আপোনাৰ বিহু কৰ্মশালা হৈছে কওকচোন আমি বহুদিনৰ পৰাই ভাবি আছিলোঁ যে আমাৰ বেজগাঁও ইমান পিছপৰা গাঁও এখনত বিহু কৰ্মশালা এটা অনুষ্ঠান আয়োজন কৰিম বুলি কিন্তু আমাৰ এই ল'ৰা ছোৱালীখিনি গৰিসাগৰত নি বিহু শিকাবলৈ আচলতে নিজৰ অভিভাৱকসকলো তাত যাব লাগিব তেতিয়াহে পাৰিব কিন্তু অভিভাৱকসকলে সময় দিব নোৱাৰাৰ কাৰণে নিজৰ সন্তানক উলিয়াই নিব নোৱাৰে আৰু সেইকাৰণে আমি বেজগাঁৱৰ সাংস্কৃতিক মহিলা সমিতিৰ উদ্যোগত অৰ্থাৎ মহিলাসকলে আমি আলোচনা কৰি আমাৰ এই অঞ্চলৰে সকলোখিনি ছাত্ৰ ছাত্ৰী বুলি ক'লে ভুল কৰা হ'ব এই বিহুৱা বিহুৱতীসকলক আমি কথা পাতি তেওঁলোকক নিজৰ সুপ্ৰ প্ৰতিভাখিনি জাগ্ৰত কৰিবৰ কাৰণে আমি বিহু কৰ্মশালাখন আয়োজন কৰিবলৈ স্থিৰ কৰিলোঁ আৰু সেই মৰ্মে আমি আজি 27 তাৰিখৰ পৰা 10 এপ্ৰিললৈকে আমি এইখিনি 15 দিনীয়া কৰ্মশালা আয়োজন কৰিছোঁ ইয়াৰ পাছত আমি বহাগৰ 1 তাৰিখ অৰ্থাৎ 15 এপ্ৰিল তাৰিখে আমি মুকলি বিহু অনুষ্ঠান আৰম্ভ কৰিম আৰু সেইখিনিকে সাৰোগত কৰিয়ে আমি অভিভাৱকসকলৰ লগত কথা পাতি এইখিনি আমি আয়োজন কৰিছোঁ ছাত্ৰ ছাত্ৰী আমাৰ নামভৰ্তি কৰা ছাত্ৰ ছাত্ৰী 150ৰ ওপৰত হৈছিলে কিন্তু আজি বহুতে ইয়াত নামভৰ্তি কৰিছেও হয়তো আমাৰ ঢোল বাদনৰ সৈতে 200ৰ ওপৰত হৈছে প্ৰথমবাৰ প্ৰয়াস কৰিছে এই মহিলা সমিতিয়ে নিশ্চয় ক'ব লাগিব বিহুক লৈ যাতে কণ কণ ছাত্ৰ ছাত্ৰীয়ে যাতে বিহু বিহু মূৰ চিপাৰ পাহৰি নাযায় লগতে পুনৰ আমি যদি পৰিৱেশ ব্যৱস্থা কৰিছোঁ আমি নিশ্চয় ক'ব লাগিব আমাৰ যে পাপুৰীখন বিহু বিহু যাতে কোনোৱে যে আমাৰ মাজৰ পৰা হেৰাই নাযায় কণ কণ ছাত্ৰ ছাত্ৰীয়ে আয়ত্ত কৰিব পাৰে বিহু ইয়াৰ প্ৰতি লক্ষ্য ৰাখি বিভিন্ন প্ৰান্তৰ ছাত্ৰ ছাত্ৰী আহিছে প্ৰায় 200ৰো অধিক ছাত্ৰ ছাত্ৰী অংশগ্ৰহণ কৰিছে এনেদৰে ক'ব লাগিব সমগ্ৰ ৰাজ্যত যিদৰে এটা বিহু সমাগম আছে সমাজলৈ শিৱসাগৰ শিৱসাগৰ পিঠা পৰিৱেশ বিৰাজ কৰিছে কিমান কিদৰে আয়োজন কৰা হৈছে বিভিন্ন কৰ্মশালা পুৰা আমি দেখাবলৈ চেষ্টা কৰিছোঁ।